পকিছে বাৰু কঁঠালটো পকিছে নি বাৰু এইবাৰ আকৌ কঁঠালৰ গুটি এটাও খাবলৈ পোৱা নাই নহয় পকিছে এতিয়া আকৌ দিনত আকৌ খাবও নোৱাৰো নহয় গোটেই মানুহ একদম চাপি পাই যাবহি আহি ৰাতিকেহে খাব লাগিব মনে মনে মানুহটোক আমাক কওঁগে আজি কঁঠালৰ গুটিকেইটা দাইলতো খাম ভাজিটো খাম পিটিকা কৰিও খাম আজি খাম আৰু দেই ভালকে ভাত এমুঠি আজি সৰহকেও যাব পেটলে এতিয়া নেকাটো কঁঠালটো গধূলিকে কাটিব লাগিব মানুহ নথকাত মানুহটোক গৈ কৈ থৈ আহোঁগে নহ'লে আকৌ এইটোৱে গোন্ধ পাই কাটি খায়ে পেলাব আমাৰ কঁঠালটো পকিলে মই যাওঁ দেই খামগৈ কঁঠালটো পকিলে আমাৰ কঁঠাল পকিলে আজি খাম গোটেই মানুহ আহি পাই যাবহি কথা এটা বুজি নাপায় মইতো কৈছো নহয় ৰাতিকে কাটি দিম বুলি এতিয়া দুপৰীয়া কাটিবলৈ হলে গোটেই মানুহ চাপ খাবহি কঁঠাল কি কঁঠালৰ গুটি এটাও খাবলৈ নাপাবি কথা এটা বুজি নাপায় মাৰি দিম হলে নালাগে মই ৰাতিকে কাটি দিম বুলি কৈছো নহয় মই এতিয়া কঁঠালটো লৈ আহিছো তই যদি কেনেবাকে মই গম নোপোৱাকে কাটিবলৈ হয় নহয় চাবি আকৌ তোৰ পিঠি বহল কৰিম চাবাচোন মা যে ৰাতি কঁঠাল খাবলৈ নেপাওঁ মই ভাতে নেখাওঁ মই ভাত নেখাওঁ চাবাচোন আজি হাতে থৈ দিওঁ নহ'লে আমাৰ এসোপা যিহে কঁঠালৰ একদম খক লাগি থাকে নহয় মই নহ'লে গুটি এটাও ভাগত নেপাওঁ ইয়াতে থৈ দিওঁ লুকুৱাই মালতী ঘৰৰ পৰা আহোঁগেচোন চাহ পানী এবাতিকে খাই আহোঁগে দুপৰীয়াও হৈছে কঁঠাল গোন্ধাইছে মালতীয়ে ক'ৰবাত কঁঠাল থৈ দিছে নি বাৰু এইবাৰ কঁঠাল খোৱাই নাই গুটিটো খাবলৈ পোৱাই নাই তইচোন পাওঁ যদি চুৰ কৰি লৈ যাম এইটো দেখোন কোনোবা আহিছে নি আকৌ মালতীয়ে দেখিলে মোক পিঠি বহল কৰিব কোনো নাথাকোঁতে মনে মনে চুৰ কৰি লৈয়ে যাওঁ বাপেকে কঁঠালটো ভিতৰলৈ অনাই নাই নহয় কঁঠালটো আনি থওঁ গধূলি হ'বই হ'ল নহ'লে আকৌ কোনোবা আহিলে আকৌ দেখিব কঁঠালটো নাই যে আমাৰ এইজনীয়ে মানে মই নোহোৱাত কঁঠালটো খাই পেলালে এইক আজি মই ভালকে দিমগে নহয় এঠিকা ছোৱালী মই নোহোৱাত মানে তই কঁঠালটো খালি তই নাখালে কোনে খাব বাপে দেখোন ঘৰত নাই মই নোহোৱাত কোন আহিছিলে আমাৰ ঘৰলৈ তই দেখোন ঘৰত আছিলি একো গম নাপাও নে কোনোবা অহা কথাও গম নাপাও মানে গৈছিলে কঁঠালটো মানে তাই চুৰ কৰিলে এনেই নে মই মিছা মিছিকে কৈ থাকিবা মই খোৱাই নাই লোকে চুকতে মাৰি ভাত চাই নাখাওঁ যোৱা এইজনী খাই লাগিলে নহয় এইজনী কাৰ ঘৰত কি আছে সেইবোৰ চব লুকি চাই থাকিবহি আহি তাইক মই আজি ঘৰতে দিমগে ইমান দিনৰ পৰা আশা কৰি আছিলো কঁঠালটো খাম বুলি মুখৰ লোক মুখতে থাকিলে এইক আজি ভালকে দিমগে মই এইবোৰ কঁঠালটো খাই বৰ ভাল লাগিলে গুটি কেইটামানহে ওলালে অকণমান ডাঙৰ হোৱা হ'লে ভাল আছিলে এইকেইটা গুটি ৰাতিলৈ খাব লাগিব এতিয়া শুকুৱাই থওঁ নহ'লে আকৌ মালতী আহিলে ডাঙৰ কথাই হ'ব তাৰপিছত শুকুৱাই থওঁ মই কামকেইটা কৰি লওঁ মানে শুকাবই ৰাতিলৈ আজি পিটিকাও খাব লাগিব দাইলত দিও খাব লাগিব শুকালে লৈ যাম এইকেইটা দেখোন গুটি এইজনীয়ে কঁঠালটো খায়ে পেলালে মানে তাই মোৰ কঁঠালটো আনি পিনি খালে নহয় মই তাইৰ গুটিকেইটাকে লৈ যাওঁ দেখিবই কি কৰিছ ইয়াত কি কৰা দেখিলি তই তই মোক কঁঠালৰ গুটিকেইটা চুৰ কৰিছ যে ক'ত দেখিলি কঁঠালৰ গুটি চাদৰ আঁৰত কি লুকাইছ কঁঠালৰ গুটি নহয়
তইহে মোৰ কঁঠালটো চুৰ কৰি আনি খাই পেলালি এতিয়া গুটিকেইটাও খাবলৈ দিম নি তোক অ মোৰ সেইটো তোৰ কঁঠাল নি সেইটো মোৰ কঁঠাল মই আনি থৈছো গুটিকেইটা শুকুৱাই থৈছো চুৰ কৰিবলৈ আহিছ কথা ক'বলৈ আহিছ তই চুৰ কৰি আনা মোৰ ছোৱালীয়ে দেখিছে নহয় কঁঠালটো চুৰ কৰি আনিছ তই ইমান আশা কৰি আছিলে তাই কঁঠালটো খাম খামকে ছোৱালীজনী মুখতে থাকিলে এইটো মোৰ কঁঠাল আমাৰ বাৰীৰ পৰা মই আনি থৈছো এ হ'ব হ'ব তহঁতৰ বাৰীত কেইটা কঁঠাল লাগিছে আছে নহয় পিছফালে বাৰীতে আছে আজিলৈকেচোন দেখাই নাই কৰি শেষেই হ'ল দেখোন এইজনীৰ পৰা মই কঁঠালো খাবলৈ নাপালো গুটিও খাবলৈ নাপালো তই খা ভালেই হ'ল আজি কঁঠালো খাবলৈ পালো গুটিও খাবলৈ পালো এইকেইটা বুটলি ল'লেই হ'ল শুকালেই এনেও ভালেই হ'ল দে গুটিকেইটাও খাবলৈ পাম আজি ৰাতিলৈ খাব লাগিব ভালেই হ'ল গুটিকেইটাও খাম